নমস্কাৰ মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে আৰু মই আজি কি লৈ আহিছো জানেনে আজি মই লৈ আহিছো এটা ধুনীয়া প্লান্টাৰ এটা প্লান্টাৰ যেটো আপোনালোকে ঘৰত নিজে বনাব পাৰে এটা ইউনিক ডিজাইন হ'ব যেহেতু অকল আপোনালোকৰ ওচৰত থাকিব আপোনাৰ আৰু ইয়াৰ সেকেন্ড পিস কেতিয়াও নাপায় এটা ইউনিক প্লান্টাৰ বনাম আৰু লগতে এনেকুৱা ধৰণৰ প্লান্টাৰ আপোনালোকৰ প্লান্টাৰ হিচাপেও কাম কৰিব আৰু লগতে এটা ধুনীয়া ডেকৰ পিস হিচাপেও কাম কৰিব ঠিক আছে আৰু খুব এটা বেছি খৰচা নহয় এনেকুৱাবিলাক প্লান্টাৰ বনাবলৈ আপোনালোকে এবাৰ যদি এটা পেকেট সৰু পেকেট এটা যদি আনি লয় 40 ৰুপিজমানৰ ল'ব পেকেটটো পুটি পাউডাৰটো যদি আনি লয় ঘৰতে ধুনীয়া ধুনীয়াকৈ আপোনালোকে প্লান্টাৰ ধুনীয়া ধুনীয়া মলাবিলাক পুৰণা মলা হওক টেমা হওক সেইবিলাক ধুনীয়া ধুনীয়াকৈ আপোনালোকে প্লান্টাৰ বনাই মানে সজাব পাৰিব তেতিয়াহ'লে আৰু মই আজি দেখুৱাম আপোনালোকক কেনেকুৱাকৈ প্লান্টাৰটো বনাম আৰু আপোনালোকে একদম সম্পূৰ্ণ ভিডিঅ'টো চাব কাৰণ প্লান্টাৰটো যদি ভাল নহয় বনোৱা তেতিয়াহ'লে বহুতখিনি প্ৰব্লেম ফেচ কৰিবলগীয়া হয় যেনে ধৰণে ধৰক আপোনাৰ ক্ৰেক আহি যায় কেতিয়াবা ক্ৰেক আহি যায় ফাটি যাব পাৰে আপোনাৰ যিহেতু আমি প্লান্টাৰটো বাহিৰত থ'ম সেইটো কাৰণে প্লান্টাৰটো বহুত ধুনীয়াকৈ তাক মানে বনাব লাগিব কালাৰ কৰা বাৰ্ণিছ কৰা সকলোখিনি ফুল ষ্টেপ কেনেকৈ মই কি কৰোঁ আপোনালোকে চাব আৰু শেষত যদি ভাল পায় তেতিয়াহ'লে এটা কমেণ্ট কৰি দিব আৰু যিসকলে আজি প্ৰথমবাৰ চাই আছে মোৰ ভিডিঅ' তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ঠিক আছে তেতিয়াহ'লে এতিয়া চাওক ফ্ৰেণ্ডছ এয়া মই লৈছোঁ পুটি পাউডাৰ একদম মিহি হয় পাউডাৰটো যেনেকুৱা আমাৰ ময়দাবিলাক থাকে তেনেকুৱা ধৰণৰ মিহি হয় আৰু মই অলপ অলপ পানী দি পেলাই এই ধৰণে এটা ডো বনাই ল'লোঁ খুব বেছি পাউডাৰ দি পেলাই নবনাব আপুনি যিমানটো চাইজত লাগে সিমানতে বনাব আৰু আজি মই প্লান্টাৰটো বনাম এটা মোৰ পুৰণা ডিটাৰজেণ্টৰ টেমা আছিলে এইটো দি বনাম আৰু তাৰ কাৰণে যিখিনি মই ডো অলৰেডি বনাই থৈছিলোঁ পুটি ডোটো এই ধৰণে দুখন হাতৰ মাজত লৈ পেলাই অলপমান চেপেটা কৰি পেলাই তাৰপিছতে মই এতিয়া ইয়াতে ফেভিকল লগাই দিছোঁ চাওকচোন এডাল ব্ৰাছৰ সহায়ত মই এইধৰণে ফেভিকল লগাই দিছোঁ আৰু এতিয়া লাহেকৈ মই এই যিটো মোৰ কণ্টেইনাৰ আছে এই কণ্টেইনাৰটোৰ ওপৰত মই লাহেকৈ ৰাখি দিম আৰু এতিয়া মই অকণমান পাটৰ হীৰাবিলাক দেখুৱাই দিম ইয়াতে যিমানখিনি ডিটেইল কাম কৰিবলগীয়া থাকে নহয় এই পুটিখিনি শুকোৱাৰ আগতেই কৰিব লাগিব আৰু আগৰ নিচিনাকৈ পুনৰ এবাৰ মই এখন পাট বনাম কিন্তু তাৰ আগতে চাওকচোন এয়া অকণমান যদি আপোনালোকৰ টান হোৱা নিচিনা দেখে বা টাইট হৈ যায় বা ক্ৰেক আহে তেতিয়া আপোনালোকে এই ধৰণে তেল ইউজ কৰিব পাৰে মই ইয়াতে কোকোনাট অইল ইউজ কৰিছোঁ আৰু তেতিয়া বহুত ছফ্ট হৈ থাকে যিটো ডো হয় ডোটো ছফ্টো হয় আৰু লগতে হাতত যদি খুব এনেকৈ যিবিলাক পুটিৰ পাউডাৰ হয় সেইবিলাক যদি খুব লাগি ধৰা নিচিনা লাগে বা আঠা নিচিনাকৈ যদি লাগি ধৰে তেতিয়া এইটো ইউজ কৰিব পাৰে এই কোকোনাট অইলটো আৰু চাওকচোন আগৰ পাতখনৰ নিচিনাকৈ মই এইবাৰো এই পাতৰ হীৰাবিলাক এখন কটাৰী সহায় দি গৈছোঁ আৰু এই ধৰণে মই লাহে লাহে বহাই গৈছোঁ চাওকচোন ইয়াতে দুটা পদ্ধতি আছে কেতিয়াবা যদি আপোনালোকে যিটো ভাল পায় কৰিব পাৰে মই ইয়াত এবাৰ প্ৰথম পাতখনত মই শ্বেপটো দি পেলাই লাহেকৈ মই জেগাখিনিত বহাই দিলোঁ আৰু এই ধৰণে চাওকচোন প্ৰথমতে মই শ্বেপটো দি ল'লোঁ আঠা লগাই পেলাই তাৰপিছতে মই এই যিটো জেগা হয় তাত বহাই দিছোঁ আৰু নহ'লে আপোনালোকে কি কৰিব পাৰে আপোনালোকে প্ৰথমতেই শ্বেপ মানে আঠাটো লগাই ল'ম ফেভিকলৰ আঠাটো কণ্টেইনাৰত লগাই পেলাই তাৰপিছতে পাতখন দি দিলেই হ'ল আৰু যিমান যি শ্বেপ দিবলগীয়া থাকে বা কাৰ্ভ দিবলগীয়া থাকে এই গোটেইখিনি আমি কেঁচা হৈ থাকোঁতেই দিব লাগিব আৰু নহ'লে এবাৰ যদি শুকাই যায় এইটো আৰু পুনৰ উঠাব পৰা নাযায় আৰু চাওকচোন এইপাহ মই এপাহ ফুল বনাম আৰু তাৰ কাৰণে মই কেনে কি কৰিছোঁ দেখিছেনে এই আগটোত এটা ছাইডে মই দুটা কাট দিছোঁ আৰু তাৰপৰা মই তিনিপাহ মানে একেটা ফুলতে মই তিনিপাহ ফুলৰ পাহি নিচিনাকৈ দেখুৱাইছোঁ আৰু এইখিনি সম্পূৰ্ণ এক ৰাতিৰ কাৰণে আপোনালোকে শুকাবলৈ দিব কিন্তু ৰ'দত নিদিব ৰ'দত দিলেতো ক্ৰেকটো আহি যাব পাৰে আৰু একেবাৰে ৰুম টেম্পাৰেচাৰতে শুকুৱাব কোনো ধৰণৰ ৰ'দত দিব দৰকাৰ নাই যদি ঠাণ্ডা দিন হয় বা ডাৱৰীয়া বতৰ হয় তেতিয়াহ'লে দুদিনমানো লাগিব পাৰে যদি ভালকৈ শুকাবলৈ হয় আৰু ভালকৈ শুকোৱাৰ পিছতহে ইটো ষ্টেপ কৰিব নহ'লে কিন্তু কালাৰবিলাক মাৰ্জ হৈ যোৱাৰ চান্স থাকে আৰু চাওক এতিয়া মই প্ৰথমতে এটা হোৱাইট বেছ কোট কৰি লৈছোঁ এইটো মই যিটো এক্ৰেলিক কালাৰ হয় সেই কালাৰটোৱে কৰিছোঁ আৰু এইটো কমপ্লিট শুকোৱাৰ পিছতহে মই নেক্সট এইটো যিটো আপোনালোকে ৰেড কালাৰটো কৰি থকা দেখিছে এই কালাৰটো কৰিছোঁ এটা কালাৰ নুশুকোৱাকৈ এইটো কালাৰ নকৰিব নহ'লে দুটা কালাৰ মিক্স হৈ পেলাই এটা বেলেগ কালাৰ ওলাই যাব আৰু এইটো মই এই ধৰণে টেক্সচাৰ নিচিনাকৈ ৰাখি দিম এইটো গোটেই কমপ্লিট ৰেড নকৰোঁ মই
এটা সব এটো মই কৰিছো গোল্ডেন ইয়েলো কালৰ ইয়াতে কোনো ধৰণৰ সাইন নাথাকে এটোত মই এই ধৰণৰ কিছমান ব্রাইট ব্রাইট কালৰ কৰিম বুলি ভাবিছো আৰু ইয়াৰ কাৰণে লৈছো মই এডাল ফ্ল্যাট ব্রাশ আৰু এই পাহত অকণমান মই কৰিছো রেড আৰু অকণমান ইয়েলো দিছো কমপ্লিট অরেঞ্জো হোৱা নাই বা ইয়েলো হোৱা নাই দুটা কালৰ মিক্স হৈ পেলাই এটা কালৰ আহিছে আৰু সকছন আপোনালোকে সাইজক ভিডিওটো হেক কৰিলে লাষ্টত মই কি কেনেকে কি কৰো আৰু এখিনি কৰতে মই ইয়াতে দুটা কালৰ কোট কৰিছো এটা প্ৰথম কোটটো হুকাই যোৱাৰ পিছতে ইয়াত নেক্সট কোটটো কৰি দিছো পাটকেইখনত মই কৰি আছো গ্ৰীণ কালাৰ আৰু চকচোন এই গ্ৰীণ কালাৰটো কৰিছোঁ যদিও তলৰ যিটো হোৱাইট কালাৰ আছে সেইটো অকণমান মানে আহি দেখা পোৱা গৈছে আৰু সেইকাৰণে মই এই গোটেইখিনিতে দুটা দুটা কোট কৰিবলগীয়া হৈছে আৰু কালাৰখিনি শুকোৱাৰ পিছতে আমি নেক্সট বাৰ্ণিছৰ কাম কৰিম চক ফ্ৰেণ্ডছ এতিয়া প্ৰায় মোৰ কালাৰখিনি কৰি পেলাই হৈ গৈছে এই কালাৰখিনি কৰি হৈ যোৱাৰ পিছত এইখিনি মই প্ৰায় একদিনৰ কাৰণে ভালকৈ শুকাবলৈ দিলোঁ কাৰণ কিছুমান বাৰ্ণিছত কি হয় যদি কালাৰটো অকণমান নুশুকোৱা নিচিনা হৈ থাকে তেতিয়া কিন্তু বাৰ্ণিছ দিয়াৰ লগে লগে কালাৰটো স্প্ৰেড হৈ যায় আৰু এয়া চক ফ্ৰেণ্ডছ মই এয়া কৰি আছোঁ বাৰ্ণিছ আৰু বাৰ্ণিছ কৰাটো এটা একদম ইম্পৰ্টেণ্ট ষ্টেপ হয় যিহেতু আমি প্লাণ্টাৰটো বাহিৰত ৰাখিম কেতিয়াবা ৰ'দো পাব পাৰে সেইকাৰণে প্লাণ্টাৰটো বাচি থাকিবৰ কাৰণে কালাৰ নাযাবৰ কাৰণে এই বাৰ্ণিছ কৰাটো ইম্পৰ্টেণ্ট ষ্টেপ হয় আৰু বাৰ্ণিছো কৰিছোঁ দেখিছেনে এইটো মই কাঠত যিটো বাৰ্ণিছ কৰে সেইটো বাৰ্ণিছ নহয় কাৰণ সেইটো বাৰ্ণিছ যদি মই কৰি দিওঁ ইয়াত গোটেই হোৱাইট কালাৰটো মোৰ বেয়া হৈ যাব আৰু এইটো ট্ৰান্সপাৰেণ্ট বাৰ্ণিছ হয় আৰু বেলেগ বেলেগ ধৰণৰ বাৰ্ণিছ পোৱা যায় মই এইটো কৰিছোঁ যিহেতু মোৰ এই কালাৰখিনি বেছটো হোৱাইট হয় আপোনালোকে যদি যিকোনো ব্লেক কালাৰ কৰে ধৰক ব্লেক কৰিলে ব্ৰাউন কৰিলে বা যিকোনো ডাৰ্ক কালাৰ যদি কালাৰ কৰে যিকোনো বস্তুত তেতিয়াহ'লে আপোনালোকে যিটো কাঠত মৰা যিটো অলপমান য়েল্ল' য়েল্লোইছ এটা কালাৰ আহে সেইটো বাৰ্ণিছ ব্যৱহাৰ কৰিব পাৰিব কাৰণ তাত এই হোৱাইট কালাৰটো মানে লেতেৰা নহয় একদম ব্ৰাইটনেছ এটা আহিব ইয়াত অকণমান ব্ৰাইটনেছটো কম কিন্তু হোৱাইট কালাৰটো আপোনাৰ বেয়া হৈ নাযায় আৰু ভিডিঅ'টো ইমান সময় আপোনালোকে চাই আছে তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ যিসকলে নতুনকৈ চাই আছে তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এয়া চাওকচোন মোৰ অলমষ্ট এই গোটেইখিনি মোৰ বাৰ্ণিছ কৰা হৈ গ'ল আৰু এতিয়া চাওঁ হওকচোন ইয়াৰ ফাইনেল লুকটো কেনেকুৱা হৈছে আৰু এইটো হৈছে মোৰ প্লাণ্টাৰৰ ফাইনেল লুক আপোনালোকে কেনেকুৱা লাগিলে জনাব এইটো এজ এ ডেকৰ পিছো ৰাখিব পৰা যাব আৰু নহ'লে প্লাণ্টাৰ হিচাপেও ব্যৱহাৰ কৰিব পৰা যাব ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ